we are starting with the 1st June 2024 current affairs, and incidentally, there are many important topics for APSC mains in the first episode as well as also for the upcoming prelims. প্ৰথম টপিকটো হ'ল Semiconductor in Assam, আৰু এইটো prelims অহা বছৰৰ লগতে GS পেপাৰৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয়। নাও আমি অলৰেডি পঢ়িছোঁ যে অসমৰ মৰিগাঁৱত Semiconductor ইণ্ডাষ্ট্ৰি নতুনকৈ স্থাপন কৰা হ'ব। অ'কে, চ' ইয়াৰে প্ৰ'জ কি আছে, দেন আমাৰ শ্বৰ্টকামিং কি আছে, আৰু আমি কি কি মেজাৰ ল'ব লগা হ'ব পাৰে, সেই গোটেইখিনি এইটো আৰ্টিকলত কভাৰ কৰিছে। প্ৰথমতে জানি লওঁ যে অসম কেলে, ৱাই আছাম। এজ পাৰ গভাৰ্মেণ্ট আৰু ডিফাৰেণ্ট নিউজ আৰ্টিকলছ, ইট ইজ দ্য এভেইলেবিলিটি অফ ৰিচোৰ্চ, যেনেকৈ এটা আল্ট্ৰা পিয়ৰ ৱাটাৰ। আমি জানো অসমত ৱাটাৰ ৰিচোৰ্চ ভালেখিনি আছে, ভালেখিনি আমাৰ পেৰেনিয়েল ৰিভাৰ আছে, আৰু ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে ৱাটাৰ ৰিচোৰ্চ এটা বহুত ক্ৰিটিকেল এলিমেণ্ট হয়। চ' এভেইলেবিলিটি অফ আল্ট্ৰা পিয়ৰ ৱাটাৰ। লগতে ৰিচেণ্টলি অসমৰ ইলেক্ট্ৰনিক্স পলিচিত যিমানখিনি সুবিধা আনি দিছে, সেইখন নতুনকৈ আহিব লগা উন্নতি স্কিম আৰু 31 পলিচিৰ ভেৰিয়াছ ডাইমেনশ্যন, য'ত আমি এতিয়া গম পাই আছোঁ যে ভায়া ডিফাৰেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট, যেনেকৈ এয়াৰৱে, ৰূপচী, দেন ৰেইলৱে, আগৰতলা আখাউৰা, দেন ৱাটাৰৱে, ইণ্ডিয়া বাংলাদেশ প্ৰট'কল ৰুট, ৰাইট, দেন হাইৱে ভায়া মৈত্ৰী ব্ৰিজ, ফেনী ৰিভাৰ ওপৰত, ৰাইট। তো ডেফিনেটলি আমাৰ ছাউথ ইষ্ট এছিয়াৰ মাৰ্কেটখন অপেন হৈ আছে, আৰু লগতে এই ৰিজিয়নটোত আমি এমপ্লয়মেণ্ট জেনেৰেট কৰাটো ইয়াত বহুত সুবিধা হ'ব। নাও অসমত যিটো ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি থাকিব, তাতে আমাৰ কি কি থাকিব? চ' ইয়াতে মেইনলি আউটচোৰ্চ ছেমিকণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট, OSAT বুলি কোৱা হয়। অ'কে, আণ্ডাৰ দ্য মডিফাইড স্কিম ফৰ ছেমিকণ্ডাক্টৰ এছেম্বলি, টেষ্টিং, মাৰ্কিং এণ্ড পেকেজিং। চ' এটা হ'ল কিৱৰ্ড OSAT, আৰু এটা হ'ল ATMP। OSAT মানে হ'ল আউটচোৰ্চ ছেমিকণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট, whereas ATMP মানে হ'ল এছেম্বলি, টেষ্টিং, মাৰ্কিং এণ্ড পেকেজিং। Now, for this industry to succeed, আমাৰ ইয়াতে এটা ডেফিনেটলি স্কিলৰ গেপ আছে, ৰাইট। নাম্বাৰ্ছ অফ ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰ্ছ, ITI ট্ৰেইনড, যিখিনি ইণ্ডাষ্ট্ৰী ষ্টেণ্ডাৰ্ডত তেওঁলোকৰ স্কিলিং হৈছে নে নাই সেইখিনি, আৰু যিখিনি আমাৰ স্কিল গেপ আছে, দ'জ থিংছ উইল ৰিকুৱায়াৰ ছাম এটেনশ্যন, ঠিক আছে। তো ডেফিনেটলি ভায়া স্কিলিং and via different schemes, then employment related some training, so we can build a workforce for this industry. Yes, আমি স্কিলিং কৰিব লাগিব। নেক্সট, বাট ইয়াতে কিছুমান আমাৰ চেলেঞ্জেছো আছে। কেনেকুৱা চেলেঞ্জেছ? লেটছ চে আমি জানো যে অসমত আল্ট্ৰা পিয়ৰ ৱাটাৰ আছে, আৰু সেইটো কাৰণে ইণ্ডাষ্ট্ৰিটো আমাৰ ইম্পৰ্টেণ্ট হয়। বাট ৱাটাৰ ৰিচোৰ্চ ইজ স্কাৰ্ছ। আমি জানো যে ইণ্ডিয়াত অলৰেডি ৱাটাৰ ষ্ট্ৰেচ আছে। ৱৰ্ল্ড বেংকৰ মতে আমাৰ থাকিব লাগে মিনিমাম 1700 কিউবিক মিটাৰ অফ ৱাটাৰ। ইণ্ডিয়াত এতিয়া এৰাউণ্ড 1430 পাৰ ইণ্ডিভিজুৱেল এভেইলেবিলিটি আছে, ঠিক আছে। নাও প্ৰিভিয়াছলি যিকেইখন কাউণ্ট্ৰি, যেনেকৈ এখন হ'ল টাইৱান, এখন USA, য'ত ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি অলৰেডি এষ্টাব্লিছ হৈ আছে, দে আৰ ফেচিং মেজৰ ৱাটাৰ ক্ৰাইচিছ। অ'কে, for example, Taiwan government has decided to channel water from the agricultural field to the semiconductor complex and subsidize the rice cultivators who could not continue their farming due to lack of water in the field. Similarly, US or Arizona, that area is facing the problem of less water due to drought. So definitely our water crisis issue ta amar yate ase. So we need to use the resources very sustainability. Okay, now again yate koa hoise to counter such problems, a well thought out plan should be in place by according priority to water conservation, right? So logote ami kom ki palu, jitu ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আমাৰ এষ্টাব্লিছ হৈছে, তাৰে এটা মেজৰ চেলেঞ্জ কি হ'ব পাৰে? ৱাটাৰ ইছ্যু। ছেকেণ্ডটো কি হ'ব পাৰে? ডেফিনেটলি ইয়াৰ পৰা ৱেষ্ট বহুত জেনেৰেট হ'ব, ৰাইট।
So waste treatment, যিটো আমাৰ 2016 solid waste management ruler under আছে, right? So that pollution ইয়াত বহুত বেছি নহয়, right? Then আমি soil এই বছৰ already 5th Juneৰ আমাৰ যিটো লেণ্ডৰ ওপৰত থিম আছে। So লগতে আমাৰ মেইনলি পলিউশ্যন, ৱাটাৰ পলিউশ্যন, সইল পলিউশ্যন এটচেট্ৰা, আমি সেইখিনি আমি ভালেখিনি প্লেনিং কৰিব লাগিব। চ' চেলেঞ্জেছ আমাৰ আছে, বাট এট দ্য ছেইম টাইম ডাঙৰ ইণ্ডাষ্ট্ৰি অসমত ক্ৰিয়েট হৈ আছে। ত' উই আৰ হোপফুল ডেফিনেটলি যে ইয়াৰ পৰা এমপ্লয়মেণ্ট ক্ৰিয়েট হ'ব, আৰু বাই ডিফাৰেণ্ট স্কিমছ গভৰ্ণমেণ্ট উইল আপস্কিল দ্য youths in the region, and at the same time will try to address the various dimension of challenges that may occur from this industry. So very important mains perspective কাৰণে ইয়াত challenges কি আছে আৰু লগতে আমি স্কিলিঙৰ কাৰণে কি কৰিব লাগে সেই গোটেইখিনি ইয়াত ডাইমেনশ্যনখিনি দিয়া আছে। ওকে, নেক্সট হ'ল টবেকো, ওপৰত হ'ল টবেকো প্ৰিভেলেঞ্চ। ওকে, now what happened recently, there was a report, okay, আৰু ৰিপৰ্টখনৰ নাম হ'ল গ্লোবেল এডাল্ট টবেকো সাৰ্ভে। ওকে, তো গ্লোবেল এডাল্ট টবেকো সাৰ্ভে ৰিপৰ্ট GATS। ওকে, আৰু ইয়াৰ লগতে ইণ্ডিয়াৰ নেশ্যনেল ফেমিলি হেল্থ সাৰ্ভে NFHS 5, তো তাতো কোৱা হৈছে যে আমাৰ টবেকো ইউজেজৰ ওপৰত আমাৰ ভালেখিনি প্ৰব্লেমৰ কথা, ৰাইট? তো কি হয়, 38% men and 9% women above 15 years of the age use tobacco products as per National Family Health Survey. Okay, 9% women and 51% men belonging to scheduled tribes are more likely to use tobacco than those from other caste or tribe groups. Among men as well as women, the use of tobacco is higher in the rural area than the urban area, and nearly 30% of men and 15% of women with no schooling or less than 5 years of schooling use tobacco. There are different dimensions, and also as per this report, Tripura 65%, Mizoram 59%, Manipur 59%, Assam at 48%, and Meghalaya 49% tobacco consumption. ঠিক আছে? So again, as per this report, tobacco is the leading preventable cause of disease and death worldwide. Okay, so in India, around 26 crore of the citizens consume tobacco 2016 আৰু 17 চনৰ সাৰ্ভে মতে। ঠিক আছে, তো টবেকোৰ ইয়াত ডেফিনেটলি হাৰ্মফুল প্ৰডাক্ট হয়, আৰু ইয়াৰ আমাৰ কিছুমান এনভাইৰমেণ্টেল ইছ্যু আছে। কেনেকুৱা এনভাইৰমেণ্টেল ইছ্যু? যে টবেকো প্ৰডাকশ্যনৰ কাৰণে আমাৰ এটা মেইন ইছ্যু হ'ল ডিফৰেষ্টেশ্যন। অ'কে, কিয়? Because around 5.4 kg of woods are needed to process 1 kg of tobacco. Okay, so around 5.4 kg of woods are needed to process 1 kg of tobacco. Okay, আৰু লগতে tobacco consumptionৰ পৰা আমাৰ pollution হৈ আছে around 1.7 lakh tons of waste are annually generated due to tobacco consumption. Okay, ইয়াৰ লগত আমাৰ আৰু এটা ইছ্যু কি হয়, হেল্থ কষ্ট। তো 2017-18 ষ্টাডি মতে টবেকোৰ কাৰণে ইণ্ডিয়াত এৰাউণ্ড 1.7 লাখ ক্ৰ'ৰ হেল্থৰ ওপৰত আমাৰ কষ্টিং এটা আহিছিলে। ঠিক আছে, তো আমি কি গম পালোঁ, এটা আমাৰ এনভাইৰমেণ্টেল ৰিলেটেড ইছ্যু আছে। তো কি হয়, ডিফৰেষ্টেশ্যন। ছেকেণ্ডটো কি হয়, ছেকেণ্ডটো হ'ল ৱেষ্ট জেনেৰেশ্যন ডিউ টু টবেকো ইউজেছ। থাৰ্ডটো কি হ'ল, আমাৰ এৰাউণ্ড 1.7 লাখ ক্ৰ'ৰ মানে ইম্পেক্ট পৰিছে ডিউ টু টবেকো হেল্থ। ঠিক আছে, আৰু লগতে এজ পাৰ গভৰ্ণমেণ্ট ৰিপৰ্ট, টবেকো ৱেষ্ট ক্লিনিং যেনেকৈ বাজ এটচেট্ৰা, তাতে আমাৰ এৰাউণ্ড এভৰি ইয়াৰ মোৰ দেন 6,000 ক্ৰ'ৰ আমাৰ খৰচ হৈ আছে। তো ডেফিনেটলি দেয়াৰ আৰ মাল্টিডাইমেনশ্যনেল প্ৰব্লেমছ এৰাইজিং ডিউ টু টবেকো ইউজেছ। তো আমাৰ ইয়াতে ল কি আছে, হোৱাট ইজ দ্য ল হিয়াৰ? দ্য ল হিয়াৰ ইজ 2003 চনৰ এখন এক্ট এখন আছে, টবেকো এণ্ড আদাৰ চিগাৰেট এণ্ড আদাৰ টবেকো প্ৰডাক্টছ এক্ট, কপ্টা এক্ট বুলি কোৱা হয় 2003 চনৰ। অ'কে, ইট ৰিপ্লেচ দ্য চিগাৰেট এক্ট 1975। অ'কে, আৰু 2003 এই এক্টখনত চিগাৰ, বিড়ি,
পাইপ টবেকো হুকা চিউইং টবেকো পান মছলা গুটকা গোটেইখিনি ইনক্লুড কৰা আছে ঠিক আছে 2020 চনত cigarette and other tobacco products amendment act এখন অনা হৈছিল ওকে য'ত কোৱা হৈছিল যে ৱাৰ্নিঙত এটলিষ্ট 85% অফ প্ৰিন্সিপাল ডিসপ্লে এৰিয়া থাকিব লাগিব ঠিক আছে তাৰ ভিতৰত কি কৰো যে 85% অফ দা ডিসপ্লে এৰিয়া should display the tobacco warning আৰু ইয়াৰে ভিতৰত আকৌ কৈ দিয়া আছিল যে 60% অফ দা পিক্টোৰিয়েল হেলথ ৱাৰ্নিং আৰু 25% কি ইয়াত থাকিব 60% থাকিব পিক্টোৰিয়েল আৰু বাকিখিনিত কি থাকিব টেক্সচুৱেল হেলথ ৱাৰ্নিং ওকে আৰু গভৰ্ণমেণ্টৰ যদি আমি পলিচি কথা কওঁ তেনেহলে আমাৰ প্ৰথমতে আহিব 2008 চনত ইন দা ইয়াৰ 2008 National Tobacco Control Program NTCP okay then there was an initiative using mobile technology for tobacco cessation to 2016 sonot Government of India launched cessation program ঠিক আছে under the Digital India initiative okay so ইয়াৰ বাহিৰেও যদি আমি চাওঁ টবেকো এডভাৰটাইজাৰ ক্ষেত্ৰত আমাৰ কেবল টিভি এক যিখন আছে তাৰ পৰা আহি যাব ভালেখিনি বস্তু ফুড সেফটি এণ্ড ষ্টেণ্ডাৰ্ড এক্ট 2006 তাতে কিছুমান ষ্টেণ্ডাৰ্ড ক্লিয়াৰ কৰা আছে লগতে ইণ্টাৰনেশ্যনেল যদি আমি চাবলৈ যাওঁ ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ ফ্ৰেমৱৰ্ক কনভেনশ্যন অন টবেকো কণ্ট্ৰল okay international initiatives so these are some of the issue yes legal provision আছে আমি ভালকে ইমপ্লিমেন্ট কৰিব লাগিব গভৰ্ণমেণ্টে ভালকে ফাইন এটসেট্ৰা বঢ়াব লাগিব ৰাইট so that আমাৰ যিখিনি মাল্টি ডাইমেনশনাল হেলথ হেজাৰ্ড আছে এনভাইৰনমেন্টাল হেজাৰ্ড আছে ফাইনান্সিয়েল ইস্যু ক্ৰিয়েট হৈছে those can be addressed important for a mains perspective okay coming to the next one Assam higher education report transforming higher education in Assam digital innovation and inclusive access okay see last around 10 years of Government of India ভালেখিনি program launch কৰিছে যেনেকে এটা আছে স্বয়ম পোৰ্টেল ৰাইট এটা হল স্বয়ম then digital India under গভৰ্ণমেণ্টে লঞ্চ কৰিছিলে ভালেখিনি ইনিচিয়েটিভ দেন স্বয়ম প্ৰভা তো কি হয় এডুকেশ্যনেল চেনেল হয় থ্ৰু DTH দেন এনাদাৰ প্ৰগ্ৰাম কল্ড পাঠশালা okay then PM বিদ্যা কোভিডৰ সময়ত দীক্ষা প্লেটফৰ্ম ৰাইট so these are the multi-dimensional initiative by Government of India okay for transforming the education in India. In similar line, Assam has launched many schemes and many initiatives. For example, এই বছৰ বা যোৱা বছৰ যিখিনি ডিগ্ৰী এডুকেশ্যনৰ কথা আছিলে মিনিষ্ট্ৰি অফ এডুকেশ্যন এটা লঞ্চ কৰিছিলে সামাৰ্থ ইনিচিয়েটিভ ওকে তো যিখিনি admission procedure আছে etc those will be via this initiative but this initiative is definitely beneficial for the students from rural area who often face challenges with the traditional paper heavy application process okay now diverse background পৰা নিজৰ জায়গাত থাকি এপ্লাই কৰিব পৰা যায় ঠিক আছে ইয়াৰ লগতে NEP আন্ডাৰত ভালেখিনি চেঞ্জেছ অনা হ'ল ৰাইট লগতে নেশনাল একাডেমিক ডিপজিটৰী এণ্ড ডিজি লকাৰ তো ইয়াত আমাৰ কি হ'ল যে সাৰ্টিফিকেট বোৰ্ড থাকিব ইয়াত আমাৰ ফ্ৰড নহব ঠিক আছে তো there are many committee অসমত বেলেগ কমিটি আছিলে NEP ইমপ্লিমেন্টেশ্যনৰ কাৰণে দেন there was one committee মিহিৰ কান্তি চৌধুৰী কমিটি for autonomous colleges right so ultimately to make education more inclusive to government is now transforming the higher education via digital innovation okay yet public private partnership thakibo okay so via different initiative government can make the higher education
higher education system more resilient, more inclusive, more quality driven. তো ইয়াৰ পৰা আমাৰ আহিব ইনক্লুসিভিটি, দেন ইয়াৰ পৰা আমাৰ আহিব কোৱালিটি। ঠিক আছে, তো ভেৰিয়াছ প্ৰগ্ৰাম যেনেকৈ গভৰ্ণমেণ্টে ৰিচেণ্টলি কিছুমান ইন'ভেটিভ ষ্টেপ লৈছিলে, যেনেকৈ স্কুল অন হুইলছ। অ'কে, তো যিবিলাক বাছ এটচেট্ৰা ইউজত নাই, তাতে গভৰ্ণমেণ্টে স্কুলৰ টেক্সট বুক, দেন স্কুলৰ ইউনিফৰ্ম এটচেট্ৰা, চ' ডেট দ্য আণ্ডাৰ প্ৰিভিলেজ ফেমিলিজ গেট হেল্প, তেওঁলোকৰ ষ্টুডেণ্টখিনি হেল্প পায়। ইয়াৰ লগতে অসমত এই যিখিনি ডিজিটেল ইনষ্টিটিউট আছে, তাৰ পৰা কি আহিব, চাওক ডিজিটেল ডিভাইড ডেফিনেটলি আমাৰ আহিব, ৰাইট। ই লাৰ্ণিং ইজ প্ৰিভিলেজ, ৰাইট। বাট এতিয়া আমাৰ ডিফাৰেণ্ট ইনষ্টিটিউট আণ্ডাৰ গভৰ্ণমেণ্টৰ আমাৰ ডাটা কষ্ট ৱৰ্ল্ডৰ লৱেষ্ট হয়, ৰাইট। তো লাষ্ট মাইললৈকে যাব পাৰিছে। দেন যিহেতু নিজৰ জেগাত থাকে, লেটছে যিকোনো ডিষ্ট্ৰিক্ট, বৰপেটা হওক, ধুবুৰী হওক, কামৰূপ হওক, য'তে থাকি আজিকালি প্ৰিপাৰেশ্যন কৰিব পাৰি ফৰ ডিফাৰেণ্ট কম্পিটিটিভ এক্সাম, ৰাইট। তো সেইখিনি ইয়াতে হেল্প হ'ব, ৰাইট। তো definitely government's initiative for transforming higher education will bring in resilient and quality education in Assam. So different committees যিবোৰ আছে, আৰু এতিয়া ৰিচেণ্টলি যিবোৰ ইনিচিয়েটিভ আনিছে ভায়া NCF for under National Curriculum Framework 2023, ইয়াৰে আণ্ডাৰ আমাৰ চাইবাৰ চিকিউৰিটি, প্ৰগ্ৰামিং, ৰাইট, দেন ভেলু এডুকেশ্যন, গোটেইখিনি সুদূৰ প্ৰসাৰী চেঞ্জেছ আনিব, ৰাইট। তো দিজ থিংছ আৰ অলছ' ইম্পৰ্টেণ্ট ফৰ মেইনছ। এই বছৰ GSR GSৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। নাও ফ্লাড ডিজাষ্টাৰ লাষ্ট ইয়াৰ মেইনছত কুৱেশ্যন আছিলে, অ'কে। তো ডিফাৰেণ্ট ষ্ট্ৰাকচাৰ মেজাৰ্ছ যেনেকৈ ডাইক্স, এম্বেংকমেণ্ট, ছাবমাৰ্জ ভেইন টেকনলজি এটচেট্ৰা কোৱা হৈছিল। লগতে ইন'ভেটিভ মেজাৰ্ছ যেনেকৈ ভেটিভাৰ গ্ৰাছ টেকনলজি, AI based প্ৰেডিকশ্যন ফৰ ফ্লাড এটচেট্ৰা আৰ বিং ডিছকাছড, অ'কে। নাও ইয়াতে ইন দিছ আৰ্টিকল দেয়াৰ ইজ এনাডাৰ fact which is known as geotube. ইয়াত জিঅ'টিউবৰ কথা কোৱা হৈছে, ঠিক আছে, জিঅ' মেগা টিউবছ ফৰ ৰিপেয়াৰিং। নাও জিঅ'টিউবছ আৰ ৱেল নোন ফৰ ডিফাৰেণ্ট পাৰ্চপেক্টিভ, ছাষ্টেইনেবল হয়। তো দে আৰ চামটাইমছ কল্ড জিঅ' বেগ অলছ', অ'কে। দে আৰ ইউটিলাইজ ফৰ স্লাডছ ডিৱাটাৰিং প্ৰজেক্ট অফ ডিফাৰেণ্ট চাইজেছ বিকজ অফ দিয়াৰ চিম্পলিচিটি এণ্ড ল' কষ্ট এছপেক্ট। চ' ডেফিনেটলি এটা হ'ল ল' কষ্ট আৰু লগতে এফিচিয়েণ্ট, ঠিক আছে। তো these are actually large containers, geotubes, okay, which are hydromechanically filled with slurry mix of sand and water. আৰু প্ৰেছাৰ চিষ্টেম এটা ক্ৰিয়েট কৰি আমি এইখিনি বস্তু এড্ৰেছ কৰোঁ, অ'কে। তো ডাইৰেক্ট প্ৰটেকশ্যন, দেন শ্বৰ লাইন প্ৰটেকশ্যন, লেণ্ড ইম্প্ৰুভমেণ্ট, বহুত বস্তুৰ কাৰণে জিঅ'টিউব ইউজ কৰা হয়। যোৱা বছৰ যেনেকৈ মেইনছত কুৱেশ্যন আছিলে ফ্লাডৰ কাৰণে ষ্ট্ৰাকচাৰেল এণ্ড নন ষ্ট্ৰাকচাৰেল মেজাৰ, দিছ ইয়াৰ অলছ' ইট ইজ পচিবল। লগতে জিঅ'টিউব আৰু এটা বস্তু কি হয়, এনভাইৰমেণ্টেল বেনিফিটো আছে, ঠিক আছে। তো কম্পেয়াৰ টু আদাৰ টেকনলজি ইয়াতে ৱেষ্ট কম থাকে, অ'কে, ৰিজাল্ট অৰিয়েণ্টেড চলিউশ্যন থাকে, অ'কে। তো লগতে ইট ৰিডিউচেছ দ্য কাৰ্বন ডাই অক্সাইড এমিশ্যন, ৰাইট। দেন ড্ৰেডছ যিবিলাক থাকিব, ৰিডিউচ ড্ৰেডছ ডিছপ'জেল, অ'কে। তো ডেফিনেটলি জিঅ' টেক্সটাইলৰ যিখিনি আমাৰ এপ্লিকেশ্যন আছে, জিঅ' টিউবছ এটচেট্ৰা আৰু ইম্পৰ্টেণ্ট। আৰু ইয়াৰ ফাংচন কি হয়, ইট হেল্পছ ইন ফিল্ট্ৰেশ্যন, ইট হেল্পছ ইন ড্ৰেইনেজ, ইট হেল্পছ ইন ৰিইনফৰ্চমেণ্ট। তো সেইটো কাৰণে আমি এতিয়া এইখিনি বস্তু ইমপ্লিমেণ্ট কৰিছোঁ ফৰ আৱাৰ ফ্লাড মেনেজমেণ্ট প্ৰচেছ, অ'কে। ইম্পৰ্টেণ্ট ফৰ বুথ ফিলিংছ এণ্ড মেইনছ পাৰ্চপেক্টিভ। নেক্সটটো হ'ল ছাষ্টেইনেবল ফাৰ্মিং ইন আছামছ ফ্লাড প্ৰন এৰিয়া। তো অসমৰ এভৰি ইয়েৰ ফ্লাড হয়। 46% of the paddy fields are flood prone in Assam, and embankments provide protection to 50% of the flood prone area. এতিয়া আমি বেলেগ টেকনলজি যেনেকৈ ভেটিভাৰ গ্ৰাছ আমি ইউজ কৰিছোঁ, ৰাইট। ইয়াৰ বাহিৰেও দেৰ আৰ ভেৰিয়াছ পেডি ভেৰাইটিজ আমি যিবিলাক আমি ফ্লাড প্ৰন এৰিয়া ইউজ কৰিব পাৰোঁ ফৰ ফ্লাড ৰেজিলিয়েণ্ট এগ্ৰিকালচাৰ টেকনিক, অ'কে। চাওক, দেৰ আৰ চাৰ্টেন ভেৰাইটিজ অফ পেডি
যেনেকে এটা আছে ৰঞ্জিত চাবৱান দেন স্বৰ্ণ চাবৱান okay then এটা আছে বাহাদুৰ okay which are used for flood prone area because these are flood resilient এইটো ক্ষেত্ৰত আমাক হেল্প কৰি আছে international rice research institute since 2009 লগতে 𝐂𝐸𝐻 or Indian Council of Agricultural Research is helping Assam okay to develop water resistant different varieties of paddy okay ইয়াৰ significance কি হয় এটাটো হল ফ্লাড ৰেজিস্ট্যান্ট হয় লগতে ফ্লাডৰ এফেক্ট কমত সহায় কৰে দেন যেহেতু ইয়াত ৰিসাৰ্চ ওৰিয়েন্টেড হয় সেই কাৰণে আমাৰ অসমৰ ইল্ড ইনেই কম তো গ্ৰেটাৰ ইল্ড দেন ক্ৰপ ৰিডাকশন আমাৰ কমিব ফুড সিকিউৰিটি হেল্প কৰিব ৰিজনেৰেশন হেল্প কৰিব সো দেয়াৰ আৰ মাল্টি ডাইমেনশনাল পজিটিভ এফেক্টস ফ্ৰম দিস ফ্লাড ৰেজিলিয়েন্ট ক্ৰপস তো ডেফিনেটলি যেহেতু ফ্লাড প্ৰোন এৰিয়া অসমৰ এৰাউণ্ড 40% ৰিজন ফ্লাড প্ৰোন এৰিয়া হয় তো তাতে আমাৰ ভালেখিনি হেল্প হ'ব নেক্সট কোয়া ট্ৰাইবছৰ ওপৰত হিন্দুত আজিৰ নিউজ এটা আছিলে সো সি মেইন হল কি যে অন্ধ্ৰ প্ৰদেশৰ এটা ট্ৰাইব নামটো হল কোয়া ট্ৰাইব ৰাইট সো কোয়া ট্ৰাইব why in the news because they are now facing crisis due to intensified enforcement of ki liquor regulation okay by special enforcement bureau koya ki hoy eta multiracial multilingual tribal community hoy telo kot thake mainly godavari river usor thake okay to there is a liquor called mohua liquor okay so mohua is brewed from flowers of mohua tree which is integral to Koya tribes but recently due to enforcement okay your karne of liquor regulation it is affect their cultural habits okay now there are various legal aspects like pesa panchayat extension to settled area act pesa so it empowered the gram sabha to protect the tribal tradition okay to হেখিনি বস্তু ইনফ্লুয়েন্স কৰিব পাৰে ওকে আৰু ইয়াত তেওঁলোকৰ নহলে কি হ'ব ইকোনমিক কনসিকুৱেন্সেস আহিব নাও কোয়া ট্ৰাইব ইজ ইম্পৰ্টেন্ট ফৰ প্ৰিলিমছ পাৰ্সপেক্টিভ যেহেতু মেইনছত আমি বহুত বস্তু আনিব লগা নহয় বাট পলিসি এটা আমি এক্সাম্পল দিব পাৰো ওকে ঠিক আছে যে যেহেতু ট্ৰাইবেল ফ্ৰেন্ডলি হোৱা নাই এইখিনি পেছা এক্ট ইয়াৰ ভায়োলেট হৈ আছে তো আমি উই ক্যান give example in on certain policy related question okay so there will be a state of water pollution now water pollution is a major issue right so water pollution or karone job or last means of question asle so gs5 gs on karone important hoy okay so water pollution karone অসমত arsenic pollution okay য'ত একচুয়ালি বেছি ডেপথত বোৰৱেল বা পানী এক্সট্ৰেক্ট কৰিলে আমি সেইখিনি পোৱা যায় ফ্লুৰাইড পলিউশন ওয়াটাৰ লগতে নাইট্ৰেট পলিউশন ওকে ইউৰেনিয়াম পলিউশন ৰেডিন পলিউশন এণ্ড আদাৰ মেটালিক পলিউশন তো এজ পাৰ চেন্ট্ৰেল গ্ৰাউণ্ডৱাটাৰ অথৰিটি দেয়াৰ ইজ প্ৰেজেন্স অফ আৰ্ছেনিক এণ্ড ফ্লুৰাইড ইন 21 district for arsenic and 17 for fluoride so definitely more than 50% আমি আমাৰ এটা পলিউটেড ওয়াটাৰ ড্ৰিংক কৰি আছে তো তাৰ পৰা কি হ'ব তাৰ পৰা আমাৰ হেলথৰ বহুত এক্সপোজাৰ হ'ব লং টাইম এক্সপোজাৰ হলে তোমাৰ হেলথত বহুত বেনিফিট হ'ব সৰি হেলথৰ বহুত ইস্যু হ'ব ঠিক আছে হাই ব্লাড প্ৰেছাৰ হ'ব পাৰে হাৰ্ট ডিজিজ হ'ব পাৰে স্কিন ডিজিজ হ'ব পাৰে সো ওয়াটাৰ পলিউশনৰ ক্ষেত্ৰত ৰিসেন্টলি এনজিটি okay National Green Tribunal so they pulled up the Central Groundwater Authority which is responsible for regulating groundwater so recently also a study by Dr. B. Borua Cancer Institute of Assam has found exposure to arsenic in drinking water is possible risk for gallbladder cancer in high risk regions in India including northeast so water pollution important এই বছৰ মেইনছৰ কাৰণে লগতে ডিফারেন্ট টাইপস অফ পলিউশন লগত কি বেমাৰ জড়িত হৈ আছে হেখিনি প্ৰিলিমছত অহা বছৰ কাৰণে ইম্পৰ্টেন্ট হ'ব পাৰে ঠিক আছে
Next, important for prelims, measure article change services true credit to United Nations as a whole event chief. So recently, she received 2023 United Nations Military Gender Advocate of the Year Award. Okay. So আমি এইটো GS4 জেন্ডাৰ ইকুৱালিটি বা জেন্ডাৰ এম্পাৱাৰমেণ্টৰ কাৰণে ইউজ কৰিব পাৰে ফৰ এক্সাম্পল আৰু প্ৰিলিমছৰ কাৰণে নেক্সট ইয়াৰ এইটো কুৱেশ্যন হ'ব পাৰে তো কনজাৰ্ভেশ্যন এফৰ্ট ৰেলৱে টু কনষ্ট্ৰাক্ট canopy bridges across track in Assam given habitat. Okay, so prelims are important, GS3 or GS5 are important. Key है canopy bridges, it facilitates safe movement of gibbons across the railway track. So that talk diversity बढ़ी हो पड़े. Developed by Wildlife Institute of India in consultation with Northeast Frontier Railway. Okay, so conservation status: Western Hullock gibbon endangered, Eastern Hullock gibbon vulnerable. Legal protection: both species are listed on Schedule 1 of Wildlife Protection Act 1972. Okay, again. By since GS4 to আপোনালোকে এইটো বেস petition under environmental petition under include কৰিব পাৰে in examples. Okay, next Nirmalprabha Bordoloi আৰু তেখেতৰ বহুত অৱদান তো APSC মেইনছৰ GS5 ত যোৱা বছৰ চন্দ্ৰপ্ৰভা শইকীয়ানী আহিছিলে সিমিলাৰলি মেইনছৰ পাৰ্সোনালিটি কোৱেশ্চন হ'ব পাৰে লগতে প্ৰিলিমছৰ ইয়াৰ পৰা কোৱেশ্চন আহিব পাৰে ঠিক আছে তো Nirmalprabha Bordoloi তেখেতৰ বহুখিনি অৱদান আছে she was the winner of President's Award for Children's Literature for her book Silsila প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে ওকে তো ইয়াৰ বাহিৰে ইন দ্য ইণ্টাৰনেশ্যনেল লিটাৰেৰী কনফাৰেন্স ইন টকিঅ' জাপান ওকে she was honored for her poetry writing okay ইয়াৰ বাহিৰে তেখেতে সাউথ জাৰ্মানীত বেষ্ট স্কলাৰ এৱাৰ্ড দেন চাইনাৰ কুনামেংগত পাৰ্টিচিপেট কৰিছিলে পোয়েট্ৰিৰ কাৰণে okay so she has wrote about 54 Assamese English books and thousands of Assamese songs 1983 in the year 1983 she won Sahitya Academy Award for her book সুদীৰ্ঘ দিন আৰু ঋতু প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে okay it is a collection of poetry okay তো ইয়াৰ বাহিৰেও she was awarded সৰস্বতী সন্মান অসম সাহিত্য সভাৰ তেখেত দুধনৈ সেশনৰ তেখেত প্ৰেচিডেণ্ট আছিলে ঠিক আছে তো ইম্পৰ্টেণ্ট প্ৰিলিমছৰ কাৰণে লগতে মেইনছৰ কাৰণে ওকে তো GS5 আৰু প্ৰিলিমছৰ কাৰণে এইখিনি চাব লাগিব তো ৰিসেন্টলি RBI to roll out to AI driven systems to protect interest of bank customers so important for GS3 important for prelims perspective আৰু লগতে মেইনছত আমি ভালেখিনি এক্সাম্পল আমি ইউজ কৰিব পাৰো ওকে তো ইয়াতে কি কোৱা হৈছে to protect the interest of customers of banks and NBFCs RBI কি কৰিছে embedding AI and other related tools in the complaint management systems তো ইয়াতে যেটো IGR or internal grievance redressal framework আছে it will be further strengthened to encourage banks to take proactive measures to improve customer services ঠিক আছে তো লগতে ইয়াতে কোৱা হৈছে ইন্টিগ্ৰিটি পিলাৰৰ কথা the integrity pillar of central payment fraud information registry is planned to be extended to local area banks state cooperative banks district banks regional banks আৰু non-scheduled banks for payment fraud reporting important হ'ব পাৰে প্ৰিলিমছৰ কাৰণে কাৰণ আগতে UPSC লোকেল এৰিয়া বেংকৰ ওপৰত কোৱেশ্চন আহি গৈছে ঠিক আছে ইয়াৰ বাহিৰেও a risk-based authentication mechanism as an alternative to SMS-based OTP system. Okay, for additional factor authentication. ठीक है on international front, the fast payment system as well as multilateral linkages will be explored in collaboration with different international organizations such as EU, SAARC, etc. Okay, so definitely important. GS3 to important হ'ব পাৰে সাইবাৰৰ কাৰণে GS4 কাৰণে ইম্পৰ্টেন্ট হ'ব পাৰে গভৰ্ণমেণ্ট ৰিচাৰ্চ ইনিচিয়েটিভৰ এক্সাম্পলৰ কাৰণে আৰু GS5 ৰ কাৰণে যেনেকৈ যেহেতু লোকেল এৰিয়া বেংকৰ কথা কৈছে আমি ইয়াত বিভিন্ন এক্সাম্পল ইউজ কৰিব পাৰো ঠিক আছে তো
important for means. Next, NGT orders inquiry into unlawful diversion of Geleky reserve forest land ক'ত আছে শিৱসাগৰত আছে ঠিক আছে তো ইয়াত কি কোৱা হৈছে 20 hectares of forest land has been unlawfully diverted for non forestry use ঠিক আছে তো NGT's principal bench is already hearing a sumoto case of already here কৰি আছে হাইলাকান্দিৰ forest lander okay তো ইয়াতে কোৱা হৈছে 1980 যিখন ফৰেষ্ট কনজাৰভেশ্যন ল আছে এখন ভায়োলেট হৈছে বিকজ যেহেতু ফৰেষ্ট ল্যান্ড খিনি ডেষ্ট্ৰয় কৰি তাতে আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আমাৰ বনাই থকা হৈছে ওকে তো ইয়াত লাগে মিনিষ্ট্ৰীৰ পৰা এপ্ৰুভেল সো ৰিগাৰ্ডিং দোজ থিংস NGT ordered the inquiry into unlawful diversion of Geleky reserve forest. So Geleky reserve forest prelims কাৰণে important হ'ব পাৰে NGT আমি আগতেও ভালকে এবাৰ কৰিছো লগতে মেইনছৰ টেষ্টটো আমাৰ কনষ্টিটিউচনেলাইজেশ্যন অফ দ্য ভেৰিয়াছ এনভাইৰনমেণ্টেল ইছ্যুজ তাতো আমাৰ এইখিনি বস্তু কভাৰ কৰা হৈছে আপোনালোকে চাব পাৰে এম্পাৱাৰ্ড ওমেন ট্ৰেইল ব্লেজিং ইণ্ডিয়ান ওমেন ডিকেডছ অফ লিডাৰশ্বিপ অফ এট UN তো ওমেন এম্পাৱাৰমেণ্ট এনেও ইম্পৰ্টেণ্ট হয় GS1 GS2 GS3 জেন্ডাৰ ৰিলেটেড কুৱেশ্যন কাৰণে আপুনি হিন্ট এটা ইউজ কৰিব পাৰে ঠিক আছে তো ইয়াত দিয়া হৈছে ভেৰিয়াছ এক্সাম্পলছ তো দিছ এক্সাম্পলছ কেন বি ইউজ ইন মেইনছ এক্সাম দিছ ইজ মেইনলি মেইন স্পেচিফিক টপিক অ'কে তো বিজয়লক্ষ্মী পণ্ডিত তো she led Indian delegation to the UN from 1946 to 1953 and in 1953 UN elected her as the 8th president of the UN General Assemblies and she was the first ever Indian and also the first ever woman to hold the position. So important for prelims or kind important hobo pare but mainly example apna use koribo pare. Later 𝐂𝐻𝐃𝐇𝐀 Mehta okay so she was the only female of the UN Commission of Human Rights besides Eleanor Roosevelt jetia 1948 or Human Rights Declaration আহিছিলে ঠিক আছে তো ইয়াৰ বাহিৰেও Sarifa Hamid Ali represented India at the UN Commission on the Status of Women in 1947 তাৰ বাহিৰে recently important for prelims perspective recently India created history by sending the single largest all women platoon to the UN consisting of 2 of the officers and 25 other ranks. Okay. Etia currently EBE, a disputed zone between South Sudan and Sudan, that is posted হৈ আছে ইয়াৰ বাহিৰে কিৰণ বেদী okay then Sneha Dubey etc লগতে Ruchira Kambos they have showed the leadership capability of Indian women in the various world platform so definitely আমি example use কৰিব পাৰিম okay so next is this is very important for means perspective 2024 World Environment Day theme is land restoration desertification and drought resilience slogan our land our future we are generation restoration যোৱা বছৰ মিশন লাইফ আহি গৈছিল তো এইবাৰ ইম্পৰ্টেন্ট হ'ব পাৰে okay so save the soil movement under support organic farming compost and organic materials building the knowledge skills and capacity kitchen waste to compost sustainable agriculture practices all are very important for means perspective আপোনালোকে এখিনি means কাৰণে ভালকে চাব next film centric Purnima Barman to promote 𝐅𝐸 conservation in France so recently she was awarded with Whiteley Gold Award right and now Mayotte Island France আছে she will help them in understanding the issue লগতে ইয়াৰ বাহিৰে যিখিনি টিচিংছ আছে যিখিনি কনজাৰভেশ্যন এফৰ্ট আছে those will be understood okay so important for prelims perspective then again Nelson Mandela Award prelims কাৰণে important Nivans Bags the World Health Organization Nelson Mandela Award for health promotion for 2024 so these are all about the news articles and we have covered Assam Tribune we have covered the Hindu and we have covered the Indian Express okay so gotekhini ami cover korisu and we have covered all the important aspects of prelims and mains ohakali amar next episode to ahibo study this episode and we will be giving you MCQs from tomorrow from actually in every day from the previous episodes thank you